হেল্ল' ফ্ৰেণ্ডছ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ ডি এছ এছ ডি এছ এছ এফ ডাব্লিউ আইছৰ আপুনি ফৰ্মখন কেনেকৈ ফিল আপ কৰিব আৰু ফাইনেল চাবমিটটো কেনেকৈ কৰিব সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আপুনি ভিডিঅ'টো স্কিপ কৰি চালে আপুনি বুজি নাপাব কেনেকৈ আপুনি ফিল আপ কৰি ফাইনেল চাবমিট কৰিব এই ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণভাৱে দেখুৱাই দিম আৰু এই লিংকটো মই ভিডিঅ'ৰ ডিচক্ৰিপশ্যনত দি ৰাখিম তাত ক্লিক কৰি আপুনি ডাইৰেক্ট এইটো পা পেজত আহিব পাৰিব অহাৰ পিছত আপুনি চাব নিউ ৰেজিষ্ট্ৰেশ্যন আপুনি নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপুনি অলপ টাইম ৱেইট কৰিব আপুনি এইটো পেজলৈ আহিব এইটো পেজত অহাৰ পিছত আপুনি চাব এই কম্বাইন্ড এপ্লিকেশন ফর্ম হয় ডিএসএস ডিএইচএস এফ ডাব্লিউ এম ই আয়ুষর সকলে মিলিয়ে এটা ফর্ম হয় আপনি কেন ফিল আপ করব আর সাবমিটও কেনকি এই ভিডিওর জড়িয়ে সম্পূর্ণ স্টেপ বাই স্টেপ দেখুয়াই দিম আপনি চাই থাকক আপনার এটা আপনি কিছুমান ইনস্ট্রাকশন দিয়ে আছে আপনি পঢ়ি লব লওয়ার পিছত আপনি তললয় আহিব তললয় আহার পিছত আপনি চাব নেক্সট আপনি নেক্সট ক্লিক করে দিব নেক্সটত ক্লিক কৰি দিয়াৰ পিছত আপুনি অলপ টাইম ৱেইট কৰিব এপ্লিকেশ্যন ফৰ্মটো অ'পেন হ'ব এতিয়া আপুনি এইটো ফিল আপ কৰিব লাগিব কেনেকৈ ফিল আপ কৰিব আপুনি চাই থাকক এইটো চাব পাৰে কেণ্ডিডেট পাৰ্চনেল ইনফৰ্মেশ্যন ইয়াত নামটো লিখি দিব ইয়াত আপোনাৰ নামটো লিখি দিব তাৰপিছত আপোনাৰ ফাদাৰছ নেম লিখিব তাৰপিছত আপোনাৰ মাদাৰছ নেম লিখি দিব মাডাৰ নেম তাৰপিছত ডেট অফ বাৰ্থটো ইয়াৰ পৰা দি দিব ইয়াত ইয়াৰটো ক্লিক কৰি আপোনাৰ ইয়াৰটো আগতে চিলেক্ট কৰি ল'ব তার পিছত আপুনে ইয়ারপরা মান্থ সিলেক্ট করিব এতি আপonar কিমান তারিখ তারিখটো ইয়ারপরা সিলেক্ট করি লব এনেকে সিলেক্ট করিব করার পিছত আপonar জেন্ডার আপউনি জেন্ডারটো দি দিব ইয়াত আপonar অ্যাড্রেস লাইন অন আপonar ভিলেজ নাম লিখি দিব তার পিছত আপonar অ্যাড্রেসটো আপonar পোস্টঅফিস্ট লিখি দিব তাৰপিছত চিটি আপোনাৰ চিটিটো দি দিব তাৰপিছত ডিষ্ট্ৰিক দি দিব পিনক'ড দি দিব তাৰপিছত আপোনাৰ মোবাইল নাম্বাৰটো ইয়াত দি দিব মোবাইল নাম্বাৰটো দিয়াৰ পিছত চেণ্ট অ' টি পিত আপুনি ক্লিক কৰি দিব চেণ্ট অ' টি পিত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ মোবাইলত এটা অ' টি পি আহিব অ' টি পিটো ইয়াত দি দিব আপনার মোবাইলত এটা কোড সেন্ড পারে মোবাইল মোবাইল ভেরিফিকেশন হ্যাজ বিন সেন্ড ভেরিফিকেশন কোড সেন্ড দিয়ার পিছত আপুনি ভেরিফাইড ক্লিক করে দিব ভেরিফাইড ক্লিক করে দেওয়ার পিছত আপনার এটা ভেরিফাই সাকসেসফুলি দেখাব পারে মোবাইল ভেরিফিকেশন সাকসেসফুলি হওয়ার পিছত আপুনি অল্টারনেটিভ মোবাইল নাম্বার পারে নিদলেও হব তার আপনি ইয়াত ইমেইল এটা দিব পাৰে আপোনাৰ ইমেইল দি দিব ইমেইলটো দিয়াৰ পিছত ইণ্ডিয়ানটো চিলেক্ট থাকিব ইয়াত যদি আপোনাৰ আইডেণ্টিফিকেশ্যন মাৰ্ক আছে দি দিব নাথাকিলে আপুনি ন' এনি আইডেণ্টিফিকেশ্যন মাৰ্ক আপুনি দিব পাৰে এনেকৈ দি দিব দিয়াৰ পিছত আপোনাৰ ইয়াত আহিব রিজার্ভেশন আপনি রিজার্ভেশনত আপনার ক্যাটগরি তো সিলেক্ট জেনেল আছে এস সি এস টি আছে মই যেহেতু জোরেল মই জেনারেলত ক্লিক করেল তার তলত চাব ই ডাব্লিউ এস ন যদি ই আছে আপুনি ই ডাব্লিউ এস ইএস ক্লিক কৰি দিব ফিজিক্যাল হেন্ডিকেপ যদি হয় দিবাঙ্গ যদি হয় আপুনি এস দিব নহলে ন দিব দেয়ার পিছত আপুনি ক্যান্ডিডেট পার্ট এজিস্টেট আসাম আপুনি এস দিব দিয়াৰ পিছত ইয়াত আপুনি চাব পাৰিব ডিপাৰ্টমেণ্ট অফ ডি এম ডি এম ই ডিপাৰ্টমেণ্ট অফ ডি এইচ এছ ডি এইচ এছ এফ ডাব্লিউ আয়ুস্মান যদি আপুনি গোটেইকেইটাত আবেদন কৰিব খুজিছে আপুনি ই এছত ক্লিক কৰি ল'ব ইয়াত আপুনি যদি ইয়াৰ পৰা আপুনি যদি আবেদন কৰিব খুজিছে ইছত ক্লিক কৰি দিব দিয়াৰ পিছত আপুনি নন টেকনিকেল নে টেকনিকেলত আবেদন কৰিব এইটো টিকমাৰ্ক কৰি দিব এনেকৈ যদি নন টেকনিকেলত কৰিব খুজিছে আপুনি নন টেকনিকেলত য়েছ কৰি দিব দিয়াৰ পিছত ইয়াৰ পৰা আপুনি এটা চিলেক্ট কৰি ল'ব কৰ্ণ্টত আপুনি আবেদন কৰিব খুজিছে ইয়াৰ পৰা আপুনি চিলেক্ট কৰি ল'ব চিলেক্ট কৰি লোৱাৰ পিছত আপুনি আৰু যদি এইটো কৰিব খোজা নাই আপুনি নোট টিকমাৰ্ক কৰি ৰাখিব এনেকৈয়ে নোট টিকমাৰ্ক কৰি দিব দিয়াৰ পিছত আপুনি ডি এইচ এছত আহিব ডিপাৰ্টমেণ্ট অফ ডি এইচ এছ ডি এইচ এছত ক্লিক কৰি দিব ডি এছ এছত ক্লিক কৰি দিয়াৰ পিছত যদি আপুনি টেকনিকেল পাৰ্চন হয় ইছত ক্লিক কৰিব নহ'লে ন'ট ক্লিক কৰি দিব আৰু তাৰপিছত আপুনি যদি নন টেকনিকেলত আবেদন কৰিব খুজিছে আপুনি ই এছত ক্লিক কৰি দিব ই এছত ক্লিক কৰি দিয়াৰ পিছত অলপ টাইম ল'ব আপুনি ৱেইট কৰিবটো আহি গ'ল এতিয়া ইয়াৰ পৰা আপুনি কোনটো বিভাগত আপুনি আবেদন করিব খুঁজেছে মই যেহেতু এম পি ডাব্লিউ মাল্টি ওয়ার্কার আবেদন করি মই ইয়াতে টিকমার্ক করে দিছো এনেকে আপনি টিকমার্ক করলে অল্প টাইম ওয়েট করবেন ইয়ারপা আরও যদি আবেদন করব খুঁজেছে আপনি টিকমার্ক করে দিব মানে আরো বিচারা নাই মই করা নাই তার এ ডিএসএস এফ ডাব্লিউ যদি আপনি আবেদন করব খুঁজেছে ইএ আর যদি করব খোঁজা নাই নোট ক্লিক করে রাখব মই যেহেতু পর এটা করি মই ইএস ক্লিক ইয়ার পর আপনি যদি টেকনিক্যাল পারসন হয় আপুনি টেকনিক্যালত ক্লিক আর যদি নন টেকনিক্যাল হয় আপুনি নন টেকনিক্যালত ক্লিক করে দিব দেয়ার পিছত আগর দরে অফ টাইম ওয়েট করি এটা লোডিং হতে টাইম লয় ডিএসএস এফ দুটা নন টেকনিকর পোস্ট আছে এল ডি এন্ড ইস্টোন্রাফার যেহেতু মই কম্পিউটার সার্টিফিকেট নাই মই ইয়াতে আবেদন নকৰোঁ মই নোট ক্লিক কৰি দিছোঁ এনেকৈ আপুনি নোট ক্লিক কৰি ৰাখিব আৰু মই টেকনিকেল পাৰ্চন নহয় মই এইটো নোট ক্লিক কৰি দিছোঁ ইয়াৰ পিছত যদি আপুনি আয়ুষত এপ্লাই কৰিব খুজিছে ইয়েছত ক্লিক কৰিব কৰাৰ পিছত টেকনিকেল নে নন টেকনিকেল আপুনি যদি টেকনিকেলৰ হয় আপুনি টেকনিকেলত ইউজ কৰি এ ই এছ কৰি আপুনি ইয়াৰ পৰা আপোনাৰ চিলেক্ট কৰি ল'ব আপোনাৰ যিটো আপুনি ডিপাৰ্টমেণ্টত আপুনি আবেদন কৰিব খুজিছে চিলেক্ট ইয়াৰ পৰা চিলেক্ট কৰি ল'ব যিটো হয় আপুনি প্লান কালেক্টৰ হ'লে আপুনি ইয়াত এ ইছত ক্লিক কৰি দিব নহ'লে আপুনি এইটো ন'ট ক্লিক কৰি ৰাখিব কৰাৰ পিছত আপুনি যদি নন টেকনিকেলত আবেদন কৰিব খুজিছে আপুনি ই এছত ক্লিক কৰিব নহ'লে আপুনি ন'ট ক্লিক কৰিব আপুনি যদি গ্ৰেড ফ'ৰৰ কাৰণে এপ্লাই কৰিব খুজিছে গ্ৰেড ফ'ৰৰ কাৰণেও কৰিব তেনেহ'লে ই এছত ক্লিক কৰি ৰাখিব ই এছত ক্লিক কৰাৰ পিছত এনেকৈ প'ষ্ট ডিপাৰ্টমেণ্ট ৱাইজ প'ষ্ট আহিব পিয়ন কুকিং এটেণ্ডেণ্ট সকলো প'ষ্ট আহিব আপুনি সেইবিলাক চাই আপুনি চিলেক্ট কৰি ল'ব মই এটা দেখাই দিছোঁ ইয়াতে ক্লিক করব করার পিছত ইয়াত আপনার অপশন আহিব কোনটো পোস্টর কারণে সিলেক্ট পোস্ট ডি গ্রেড ফোর ইয়াত আপনি ইয়ারপর আপনি সিলেক্ট করে লোক কোনটো পোস্টর কারণে আপনি করব খুঁজেছে মই ফোর গ্রেডর এপ্লাই করব খোঁজা নাই মই নোট ক্লিক করে দিছো আপুনি আপনি যে খোঁজা নাই আপুনি নোট ক্লিক করে দিব আর যদি করব খুঁজেছে আপনি ই এস টিকমার্ক করে রাখব ই টিকমার্ক করার পিছত আপনার সিলেক্ট পোস্ট আহিব আপনি আপুনি যিটো প'ষ্টৰ কাৰণে আপুনি এপ্লাই কৰিব খুজিছে প'ষ্টটো চিলেক্ট কৰি ল'ব তাৰপিছত আহিল আপোনাৰ ইডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াৰ পৰা আপোনাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী দিলেই হ'ব যিহেতু মই এম পি ডাব্লিউৰ কাৰণে এপ্লাই কৰি আছোঁ আৰু এ প্লি ডাব্লিউৰ কাৰণে ন'টিফিকেশ্যনটো আপুনি চাই ল'ব কোনটোত কি লাগে আপনি চাব চাবি নোটিফিকেশনটো ডাউনলোড কৰি লব মই লিংক এটা ভিডিও দি দিম দিম আপনি তারপরও চাই আপনি ডাউনলোড কৰি লব মই এডুকেশনাল পিছত আপোনাক দেখাই আস এনে সম্পূর্ণ আপনি দিব আর এম পি ডাব্লিউৰ কাৰণে চাইন্স কম্পালচাৰী আৰু বায়'লজি কম্পালচাৰী হয় আপুনি দি দিব ইয়াত আপুনি স্কুল কলেজ নাম লিখি দিব এতিয়া আপুনি তলত আহিলে ফটো আৰু চিগনেচাৰ আপলোড কৰিব দিব ইয়াৰ পৰা আপুনি ফটোখন চিলেক্ট কৰি ল'ব ফটোখন ফিফটি কে বিৰ ভিতৰত হ'ব লাগিব আৰু চিগনেচাৰটো থাৰ্টি কে বিৰ ভিতৰত হ'ব লাগিব আগতে ফটো আৰু চিগনেচাৰটো বনাই ল'ব এনেক ফটো আর সিগনেচারটো আপুনি আপনি সিলেক্ট করে লব আগতে লওয়ার পিছত আপনি ইয়াত পাশওয়ার্ড এটা বনাব লাগিব যেটো ইন করার সময়ত লাগিব আপনি পাসওয়ার্ডটা কেয়ারফুলি বনাব যাতে মনত থাকে পিছত আপুনি ইফালে আপুনি টিকমার্ক কৰি দিব এইটিকমার্ক কৰি দিব আপুনি ফাইনাল সাবমিট করার আগতে সম্পূৰ্ণখিনি চাই লব ঠিকই আছে না নাই যদি ঠিকই আছে আপুনি সাবমিটত ক্লিক কৰি দিব এইটো আপুনি এনেকৈ আগতে চেক কৰি ল'ব লোৱাৰ পিছত ছাবমিট ফাইনেল চাবমিট আপুনি ফাইনেল চাবমিটত ক্লিক কৰি দিব এনেকৈ এটা টপ আপ আহিব আৰ ইউ চিয়'ৰ ওৱান টু ফাইনেল চাবমিট য়েছ আপুনি অ'কে ক্লিক কৰি দিব অ'কে ক্লিক কৰি দিয়াৰ পিছত আপুনি অলপ টাইম ৱেইট কৰিব এইটো ফাইনাল সাবমিট তো হয়ে গল এনেকে আপুনি ফাইনাল সাবমিট করে দিব এতে আপুনি ইয়ারপা লগ ইন কৰিব পাৰিব লগ ইন আপুনি আপনি লগ ইন ক্লিক নহলে দিব ন স্ক্রিনশট মাৰি ৰাখি দিব আপোনাৰ এপ্লিকেশন নাম্বারটা আছে ইয়াত চাব পাৰিব এটো এপ্লিকেশন নাম্বার হয় আপনার এটা এপ্লিকেশন নাম্বারটা লাগিব এনেকে আপুনি ফাইনাল সাবমিট পাৰে আপোনাৰ যদি কিবা জানিব লগা আছে আপুনি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু আপুনি ইয়াৰ পৰা আপুনি লগ ইনত ক্লিক কৰি দিলে ডাইৰেক্ট ৰিডাইৰেক্ট হৈ লগ ইন পেজত আহি যাব আপোনাৰ ফৰ্মখন আপুনি কেনেকৈ লগ ইন কৰিব আৰু কেনেকৈ ডাউনলোড কৰিব নেক্সট ভিডিঅ'ত দেখুৱাই দিম কাৰণ ভিডিঅ'টো বেছি লং হৈ গৈছে ইয়াৰ পিছত ভিডিঅ'টোত মই আপুনি কেনেকৈ আপোনাৰ ফৰ্মখন ডাউনলোড কৰিব দেখুৱাই দিম ইয়ারপা আপুনি লগ ইন পারিব আগতে আপনি পোস্ট সিলেক্ট করার আগতে আপনি নোটিফিকেশন কেটা চাই লব চাই লওয়ার পিছত আপুনি পোস্ট সিলেক্ট করিব। এনেকে আপনি আপনার এপ্লিকেশন ফর্ম আপুনি ফিল আপ পারে যদি ভিডিওটা ভাল লাগে এটা লাইক করে দিব আর যদি চ্যানেলটো এতিয়াও সাবস্ক্রাইব করা নাই সাবস্ক্রাইব কৰি করে রাখিব। আর যিমান পাৰে পে আপনার বন্ধুবান্ধবী শেয়ার করে দিব থ্যাংক ইউ